হেল্ল' ফ্ৰেণ্ডছ ৱেলকম টু আৱাৰ চেনেল চাং মানে আজি আমি সপ্তম ক্লাছৰ গোটেই গুণন গণিত কৰি শিখিবা এই গুণন প্ৰক্ৰিয়া কৰিব পূৰ্ব মই আপোনাক কয় যে যদি আপোনাৰ বৰ্তমান আমাৰ এই চেনেল কুসক্ৰাইব কৰি নাহি ত'লে গোটেই সবসক্ৰাইব কৰোঁ আৰু পাত্ৰ আল নোটিফিকেচন কোনো দবাই অল কৰি দিয়া যাফলৰে কি আমি ছাড়ু থকা সমস্ত ভিডিঅ' আপোনালোক পাখেৰে সুৰক্ষিত ভাৱে বহুত জল্দি পঁচি পাৰিব চাল ষ্টাৰ্ট কৰিবা আজিৰ এই গণিত গুড়িক প্ৰথমে আমাৰ দেচি থ্ৰী বাই টু মল্টিপ্লাইছেভেন বাই ফাইভ বৰ্তমান আমি কণ কৰিব নী বাই টু কু আমি কোন লিখিদা না থ্ৰী ইণ্টু চেভেন ডিভাইড বাই টু ইণ্টু ফাইভ বৰ্তমান আমি কণ কৰিব ত'লে আমি পনিকাটো আমি জানিচোন থ্ৰী চেভেন যা টুৱেণ্টি ৱান ডিভাইড বাই টু ফাইভ যা টেন এইভাৱে আমি গণিতটি সমাধান করি করেপার প্রথম গণিতটি আমার সমাধান হি যাই যেটা কি আসলে টোয়েন্টি ওয়ান ডিভাইড বাই টে সাং মানে আমি আমার সেকেন্ড নম্বর প্রশ্নরে আসি যাইছু চালু সাং বর্তমান আমার সেকেন্ড নম্বর গণিতটি সমাধান করে বা কিপর সমাধান হচ্ছি প্রথমে আমার দিয়েছি টু বাই তাহলে বর্তমান আমি আকু কবা না টু বাই ফাইভ যাছি আমি তাকে লিখি দেবা ইন টু থ্ৰী পূৰ্ণ যি বৰ্তমান আমি এই থ্ৰী আৰুভেন এ দুইটা কু মল্টিপ্লাই কৰিবা ত'লে থ্ৰী চেভেন যা কেতিয়া আমাৰ টুৱেণ্টি ৱান টুৱেণ্টি ৱানে এই যি টুৱেণ্টি ৱান আছিল টুৱেণ্টি ৱানে এই যে ওৱানটা আমি ক'ম কৰিবা ন প্লছ কৰিব ত'লে টুৱেণ্টি ৱানে আমি ওৱান কু প্লিগলা কেতে টুৱেণ্টি টু ত'লে টুৱেণ্টি টু ডিভাইড বাই এই আমাৰ থৰৰে অভেন ত'লে মই লিখি দেভেন বৰ্তমান আমি টুৱেণ্টি টুৰে টু কু মল্টিপ্লাই কৰিব টুৱেণ্টি টুৰে টু কু মল্টিপ্লাই কলে আমাৰ হৈ যাব বৰ্তমান আমি কণ কৰিব টু ইণ্টু টুৱেণ্টি টু ডিভাইড বাই ফাইভ ইণ্টু চেভেন ত'লে টুৱেণ্টি টুৰে টু মল্টিপ্লাই কলে আমাৰ আছিল কেতিয়া ফৰ্টি ফ'ৰ ডিভাইড বাই চেভেন ফাইভ যা আমাৰ আছিল গ'ল থাৰ্টি ফাইভ চাং মানে আমি মল্টিপ্লা টু বাই ফাইভ মল্টিপ্লা থ্রি পূর্ণ ওয়ান বাই সেভেন যেটা কি আমি এটি মল্টিপ্লা সর্তমান আর আনসার আসি যাই ফোর্টি ফোর ডিভাইড বাই থার্টি ফাইভ এইভাবে ভাবে আমি আমার সেকেন্ড নম্বর প্রশ্ন কমাধান করছেন বর্তমান চলতু সাং আমি সমাধান করা আমার থার্ড নম্বর গণিতটি সাং বৰ্তমান আমি আমাৰ তিনি নম্বৰ গুণনৰে আছে পহি যাই ত' চালু চাং মানে আমি এই গণিতটি সমাধান কৰি আ কিপৰি ভাৱেৰে আনচাৰ বাহু আপোন মানুহ দেখাই দেথমে আমি দেখিছোঁ থ্ৰী পূৰ্ণ ওৱান বাই ফাইভ মল্টিপ্লাই ফ'ৰ পূৰ্ণ চেভেন বাই এইট ত'লে বৰ্তমান আমি কণ কৰিব নম্বৰ গণিত কলা ভাথি ইণ্টু ফাই থ্ৰী আমি মল্টিপ্লাই কৰি দবা থ্ৰী ফাইভ যা কে পিলা মানে ফিফটিন ফিফটিন ৱান কু আমি প্লছ কৰিবা ত'লে আমাৰ এইটাই কেতিয়া হৈ যাব ছিক্সটি বাই ফাইভ মল্টিপ্লাই ফ'ৰ এইট যা আ এইট ফ'ৰ যা কেতিয়া পিলা মানে থাৰ্টি টু থাৰ্টি টুৰে আমি চেভেন মল্টিপ্লাই কৰি দবা ত'লে আমাৰ কেতিয়া থাৰ্টি নাইন ডিভাইড বাই এইট বৰ্তমান সেই দেখন্তু এই আমাৰ কণ কৰিব নটাক এইট ৱান যা এইট এইট टू जा सिक्सटी तापर आम यी थार्टन आ मल्टिप्लाय करद टू इंटु थ नाइन डिड बै फाइव इंटु वाल थार्ट नाइन आम टू को मल्टीप्लाई कले आमर आस मल्लिप्लाई कर देखा आम थार्टी नाइन इंटु टू टू नाइन तार त्री टू जा सिक्स प्लस वन हो सेन ताटा के सेवेन्टी

ভাল লাগি থাকে কিছুটা শিখি থে ত' আমাৰ এই চেনেল কু কৰি দিয়াৰ এই ভিডিঅ' কুদিয়ন্তু গোটেই লাইক আৰু আমাৰ এই চানেল কু কৰি দিয়ে সবসক্ৰাইব তালুক মিছা গোটেই নেক্সট ভিডিঅ'ৰে সেই পৰ্যন্ত ৰয়িন্দ বন্দে মাত্ৰ হেল্ল' ফ্ৰেণ্ডছ ৱেলকম টু আৱাৰ চেনেল চাং মানে আজি আমি সপ্তম ক্লাছৰ গোটেই গুণন গণিত কৰি শিখিবা মানে এই গুণন প্ৰক্ৰিয়া কৰিব পূৰ্ব ম আপন মানুষ কেবু চাহি যে যদি মানে বর্তমান আমার এ চ্যানেল সবসক্রাইব করে নাহলে গোটিয়ে সবসক্রাইব করত এবং তারপরে আসুক গোটিয়ে বেল নোটিফিকেসন দল করে দিও যা ফলি আমি ছাড়ু থাকে সমস্ত ভিডিও আপনার পাখে সুরক্ষিত ভাবে এবং বহু জলদি পৌঁছিপার তো চালু স্টার্ট করা আজ গণিতগুড় প্রথমে আমার দিয়েছি থ্রি বাই টু মল্টিপ্লা সেভেন বাই ফাইভ বর্তমানে কন করা না থ্রি কু আমি কণ লিখিদবা ন থ্ৰী ইণ্টু চেভেন ডিভাইড বাই টু ইণ্টু ফাইভ বৰ্তমান আমি কণ কৰিব ত'লে আমি পণিকাটো আমি জানিচোন থ্ৰী চেভেন যা টুৱেণ্টি ৱান ডিভাইড বাই টু ফাইভ যা টেন এইভাল ভাৱেৰে আমি গণিত সমাধাধান কৰি পাৰিবা প্ৰথম গণিত আমাৰ সমাধান হৈ যায় যোনটাকি আছিল টুৱেণ্টি ৱান ডিভাইড বাই টেন চাং মানে আমি আমাৰ চেকেণ্ড নম্বৰ প্ৰশ্নৰে আছে পঁচি যাইছোঁ চালু সা বর্তমান আমার এই সেকেন্ড নম্বর গণিতটি সমাধান করে বা কিপর ভাবরে সমাধান হচ্ছে প্রথমে আমার দিয়েছি টু বাই ফাইভ তাহলে বর্তমান আমি একটু কন করা না টু বাই ফাইভ যাছি লেখি দেবা ইন্টু থ্রি পূর্ণ বর্তমান আমি এই থ্রি আউ সেভেন এ দুইটা কু তাহলে থ্রি সেভেন যা টুৱেণ্টি ৱান টুৱেণ্টি ৱানে এই যি টুৱেণ্টি ৱান আছিল টুৱেণ্টি ৱান ৰে যি ওৱানটা আমি কণ কৰিব ন্লছ কৰিবা ত'লে টুৱেণ্টি ৱানে আমি ওৱান কু প্লাৰ আছিল কেতিয়া টুৱেণ্টি টু ত'লে টুৱেণ্টি টু ডিভাইড বাই এই আমাৰ হৰৰে অভেন ত'লে মই লিখি দেভেন বৰ্তমান আমি টুৱেণ্টি টুৰে টু কু মল্টিপ্লাই কৰিব টুৱেণ্টি টুৰে টু কু মল্টিপ্লাই কলে আমাৰ হৈ যাব বৰ্তমান আমি ক' কৰিব টু ইণ্টু টুৱেণ্টি টু ডিভাইড বাই ফাইভ ইণ্টু চেভেন ত'লে টুৱেণ্টি টু ৰে টু মল্টিপ্লাই কলে আমাৰ আছিল কেতে ফি ফ'ৰ ডিভাইড বাই চেভেন ফাইভ যা আমাৰ হিচাপে আমাক এই মল্টিপ্লাই কৰিব বাই ফাইভ মল্ট থ্ৰী পূৰ্ণ ওৱান বাই চেভেন যোনটাকি আমি এতিয়া মল্টিপ্লাই কৰি চাৰি ବର୍ତ୍ତମାନ ଆର ଆନ୍ସର୍ ଆସିଯାଇଛି ଫୋର୍ଟି ଫୋର୍ ଡିଭାଇଡ଼୍ ବାଇ ଥାର୍ଟି ଫାଇଭ୍ ଏହିଭଳି ଭାବରେ ଆମେ ଆମର ସେକେଣ୍ଡ ନମ୍ବର ପ୍ରଶ୍ନକୁ ସମାଧାନ କରିଛନ୍ତି ବର୍ତ୍ତମାନ ଚାଲନ୍ତୁ ସାଙ୍ଗମାନେ ଆମେ ସମାଧାନ କରିବା ଆମର ଥାର୍ଡ଼ ନମ୍ବର ଗଣିତଟି ସାଙ୍ଗମାନେ ବର୍ତ୍ତମାନ ଆମେ ଆମର ତିନି ନମ୍ବର ଗୁଣନରେ ଆସି ପହଞ୍ଚି ଯାଇଛନ୍ତି ତ ଚାଲନ୍ତୁ ସାଙ୍ଗମାନେ ଆମେ ଏ ଗଣିତଟି ମଧ୍ୟ ସମାଧାନ କରି ଆର କିପରି ଭାବରେ ଆର ଆନ୍ସର୍ ବାହାରୁଛି ମୁଁ ଆପଣମାନଙ୍କୁ ଦେଖାଇ ଦେଉଛି প্ৰথমে আমি দিম থ্ৰী পূৰ্ণ ওৱান বাই ফাইভ মল্ট ফ'ৰ পূৰ্ণ ছেভেন বাই এইট ত'লে বৰ্তমান আমি কণ কৰিব নম্বৰ গণিত কলা ভাথি ইণ্টু ফাই থ্ৰী আল্টিপ্লাই কৰি দিবা থ্ৰী ফাইভ যা কে পিলা মানে ফিফটিন ফিফটিন ওৱান কু আমি প্লছ কৰিব ত'লে আমাৰ এইটাই কেতিয়া চিক্সটি বাই ফাইভ মল্টিপ্লাই ফ'ৰ এইট যা আ এইট ফ'ৰ যা কেতি পিলা মানে থাৰ্টি টু থাৰ্টি টু ৰে আমি চেভেন মল্টিপ্লাই কৰি দাব তাহ'লে আছিল যাব আমাৰ কেতিয়া থাৰ্টি নাইন ডিভাইড বাই এইট বৰ্তমান চাং মানে দেখন্ত এইবাৰ কণ কৰিব কটাকি কৰি দবা এইট ৱান যা এইট এইট টু যা ছিক্সটি তাৰপৰা আমাৰ এইখিনি থাৰ্টি নাইন ৰে মল্টিপ্লাই কৰি দবা টু ইণ্টু থাৰ্টি নাইন ডিভাইড বাই ফাইভ ইণ্টু वन ताल थार्ट नाइन आम टू को मल्टीप्लाई मल्प्लाये आमर आस मल्टय कर देखा आम नाइन इंटु टू टू नाइन जा जाइटीन थ्री टू जा सिक्स प्लस वन हो सेन ताल एटा के सेवेन्टी एट डिवाइड बाय फाइव वन जा फाइव सांग मल्ट्लायर दी थ्री पूर्ण वन बै फाइव इंटू फोर पूर्ण सेवेन बै ऐट ত'লে আমি আকৌ মল্টিপ্লাই কৰি চাৰিও মল্টিপ্লাই কৰিব দ্বাৰা আমাৰ আনচাৰ আ যি ছেভেণ্টি এইট ডিভাইড বাই ফাইভ এইভাৱ ভাৱেৰে আমি আমাৰ তিনিটা গুণন প্ৰক্ৰিয়া মই আপোনাক আগৰে সমাধান কৰি দেখাইলি যদি আপোনালোকে আমাৰ এই ভিডিঅ' টিকেবি ভাল লাগি থাকে কিছুটা শিখি থে ত' আমাৰ এই চেনেল কু কৰি দিয় আমাৰ এই ভিডিঅ' কু গোটেই লাইক এবং আমার এই চ্যানেল করে দিব গটি সবসক্রাইব তো চালু মানে নেক্ট গোটি নেক্সট ভিডিওরে সেপর্যন্ত রহুচি জয় হিন্দ বন্দে মাতরম